নমস্কাৰ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম ফাকুৱা। কবি প্ৰসন্নলাল চৌধুৰী। পৰ্বতত লাগিছে ফাকুৱা, আহে ৰোল অবিৰল, লাগে হুৱা ধোৱা। ঢাল ঢোল বজাই বজাই, জাকে জাকে নামিছে পচোৱা। মতলীয়া কোন বনৰীয়া, কোন ক্ষুব্ধ সমুদ্ৰত, কোন ৰুক্ষ প্ৰান্তৰত। যুগে যুগে পথভ্ৰান্ত, উদ্ভ্ৰান্ত, অশান্ত, অগণন অঘৰী কাবালী। পচোৱা কৰোৱা বা মাৰলী, সুৰৰ মদিৰা তুলি তুলি, বাঁহী বাই বাই, বৰ বৰ নাচোন গান গাই। বসন্তক অকস্মাতে ধৰে আকোৱালি, গাব ধৰে ফাকু ৰঙা হলি। কৰে কুলাকুলি, আনন্দত উৰুৱাই ধূলি। সৃষ্টি নাচে পিন্ধি কুহি পাত, বতাহে মাতিছে মধুমাত। সৰুজে ৰঙৰ ৰং ঢালে, উপচাই বনোৱালি বোলে। আকাশত কালি পেঁপা বাজে, পাতালত তাৰে মন্ত্ৰ লাগে। কপালত মণিমালা পিন্ধি, ফণিনী নাচনী বালা জাগে। এই অঘৰীৰ সুৰে সুৰে মন মোৰ ক'ত জানো উৰে। ধুঁৱলি কুঁৱলী হোলী খেলে, নাচে বাগে অৰণ্যে পৰ্বতে। আপোন পাহৰি আলাসতে, মতলীয়া চকুকে নেমেলে। ঢৌৱে শিলে দিয়ে হাত তালি, মদাৰে পলাশে ফাকু মুঠি মুঠি লৈ, দিশে দিশে দিয়ে ঢালি ঢালি। কাঞ্চনৰ তৰাই ধৰাত, পৰশন দিছে হালি জালি। বৰনৈৰ বালিচৰে মোকে চাই চকু পিৰিকায়। চাকৈ চাকুৱা জুৰি মাতি মাতি কেনি উৰি যায়। কোনোবা যুগৰ সেই গছবোৰে বয়স পাহৰি, বাহু দাঙি নাচি নাচি তোলে কুহিৰ সুহুৰি। উৰ্বশীৰ ৰূপালী অঞ্চল বিচঞ্চল কৰে পৰশন। উমানন্দ ভৈৰৱৰ সংযত বুকুত কপি কপি লাগে হৰখন। পালতৰি আহে জোনোৱালি, দুৰান্তৰ যাত্ৰী ফাকুৱাৰ। সপোনৰ উচ্ছ্বাসত সন্ধ্যাত উপচে সুৰৰ জোৱাৰ। সুখ সোঁৱৰণিবোৰে পাখি মেলি আহে মৰমৰ সুঁৱৰি। আৱেগৰ ঢৌৱে ঢৌৱে নাচে কবিতা কুঁৱৰী। মনে মোৰ কান্দিছে উচুপি, সকলোতে লাগে উদাসীন। উৰি যায় দূৰ দূৰলৈ, নিৰ্জন বিষাদ কহিন। আজিৰ লগন দেখো যাবই লাগিছে, কালিলৈ গৈয়েই ঢুকাব। দুখ কিটো, গলেওতো হিয়াতে থাকিব। ঠাই নাই ক'তনো লুকাব।
মানুহৰ হিয়াৰ কোণত হোলী লাগি উঠে আৱেগত, বৃন্দাবন জাগে জোনালীত, চিৰন্তন ৰস-তাৰ পান কৰি কৰি জাগে মোৰ ৰোমাঞ্চিত চিতা। ধন্যবাদ।